এইটো হৈছে মেইন মুৰাদি চক, যিটো আমাৰ গুলজাৰ ভাইহঁতৰ মেইন চক হয় এইটো। আমি এতিয়া তাত ওচৰতে মানে পিন্ধি এটা আছে, পিন্ধিটো মানে ঘৰৰ ওচৰত যাম। তাৰপিছত সেনেকৈ বুলিলে তাৰপিছত সেনেকৈ ঘূৰি মেলি কিনে গুলজাৰ ভাইহঁতৰ তাতে যাম। পেহীহঁতৰ ঘৰত কি কৰি কি নকৰে কি খালে সেইটো দেখিবলৈ টাইম নহ'লে এতিয়া আমি सामान बांध सोचा नहीं दो बार इन शहरों की तरफ से भगा मैं एक गहरी सांस लेके सब भूला भाई जादू सा है कुछ सवा में झंझट से दूर पड़ोसी की पीढ़ी नहीं सुनी आज जो करो जो करना नहीं डरना कुछ अभी भी सोचे क्या सोचे की दुनिया ने दो या जाना मुझे घर नहीं इनको विचारों की है जड़ वही